Welcome back to my channel Pakghar and lifestyle. Jot apnaloke cooking video logote lifestyle related video pabo. Aru aji video tu moi notunkoi hua magburor dangor samossa eta loi ahisu aru akha korisu apnalokor ইয়াৰ পৰা উপকৃত হ'ব বুলি মই 2 সন্তানৰ মাতৃ আৰু ইয়াত কোৱা কথাখিনি মই মোৰ নিজৰ অভিজ্ঞতাৰ পৰা কৈছো সো প্ৰথম প্ৰশ্নটো হৈছে আমি বেবিক গাখীৰ কে বছৰত এৰুৱাব পাৰো আপোনালোকে বেবি 2 বছৰ হোৱা লগে লগে এৰুৱাই দিব পাৰে যিহেতু হিহতি সব বস্তুকে খাবলৈ লৈছে সো সব নিউট্ৰিয়েন্টস পাই গৈছে কিছুমানে 3 বছৰলৈকে খুৱাই হে আপোনালোকৰ ব্যক্তিগত কথা কিন্তু ইচ্ছা কৰিলে 2 বছৰতে এৰুৱাই দিব পাৰে মই মোৰ ছোৱালীজনীৰ লৰা দুটাকে মই 2 বছৰ হোৱা লগে লগে এৰুৱাই দিছিলো আৰু আপোনালোকে যদি ভাবে যে আৰু এবছৰমান খুৱাও কিন্তু মই সাজেষ্ট কৰিম আপোনালোকে 2 বছৰতে এৰুৱাই দিব কিয়নো কাৰণ যিমানে ডাঙৰ হৈ আহিব তেতি বেছি এডিক্টেড হৈ যাব আৰু এৰুৱাবলৈ খুব টান হ'ব সেই কাৰণে এতিয়া তেতি যেটো ইমান বুজাও হোৱা নাই সেই কাৰণে 2 বছৰ হলে আপোনালোকে এৰুৱাই দিব পাৰে এতিয়া মেইন কোৱেশ্চনটোলৈ আহো গাখীৰ কেনেকৈ এৰুৱাব ফাৰ্স্ট আপোনালোকে যে প্ৰিপেয়াৰ হৈ লওক মনটো ডাট কৰি লওক যে মই আৰু গাখীৰ নুখুৱাও নহলে সন্তানৰ কানুন দেখি আপোনালোকৰ বেয়া লাগিব আৰু এইবাৰ লাষ্ট দিদু বুলি কৈ দিয়ে থাকিব আৰু সেকেন্ড পইণ্টটো হৈছে আপোনালোকে ঘপকে গাখীৰ এৰুৱাবলৈ চেষ্টা নকৰিব যিহেতু এটো অলপ স্লো প্ৰসেস হ'ব কিন্তু অতি সহজতে গাখীৰ এৰুৱাব পাৰিব আপোনালোকে প্ৰথমতে গাখীৰ দিয়া ড'জটো অলপকৈ কমাই আনো মানে আগতে যদি দিনে 4 বাৰ দিয়ে এতিয়া 3 বাৰ দিয়ক এনেকৈ 3 দিন কৰক তাৰ পিছত 2 বাৰ দিয়ক এবাৰ দুপৰীয়া আৰু এবাৰ ৰাতি খোৱা টাইমত এনেকৈ 4 দিন মান কৰক তাৰ পিছত লাহেকৈ গৰু গাখীৰ বটলত ভৰাই দিবলৈ ষ্টাৰ্ট কৰক বটলত দিলে হিহতে খাবলৈ ভাল পাব যিহেতু হিহতে এতিয়ালৈকে গাখীৰ সাক কৰিয়ে খাই আহিছে আৰু ৰাতি হোৱা টাইমত বিচাৰিলে আকৌ অলপ গাখীৰ বটলত ভৰাই দিব আৰু হিহতক দিনটোত কিবা কিবি সৰুহুৰা খাই থাকিবলৈ দিব যাতে হিহতৰ ভোক নালাগে আৰু তেতিয়া গাখীৰ ডিমান্ড নকৰে আৰু বিচাৰিলে কিবা কৈ হিহতৰ মনটো ডিস্ট্ৰেক্ট কৰিবলৈ চেষ্টা কৰিব আৰু ৰাতি আপোনালোকে আৰু এটা কাম কৰিব পাৰে ৰাতি তাৰ পানী বটলত পানী ভৰাই হিটানৰ মূৰত লৈ ল'ব যেতিয়া বেবি হাড় পাব গাখীৰ বিচাৰিব হেতু টাইমত আপোনালোকে পানী বটলটো দি দিব পাৰে তেতিয়া টোপনিতে পানী খাই ল'ব আৰু পেটটো ভৰি যাব আৰু যদি আপোনালোকৰ বেবিয়ে পানী নাখায় গাখীৰ ডিমান্ড কৰে তেতিয়া আপোনালোকে ৰাতি অলপমান দি দিব একেবাৰে তাকে খাবলৈ নিদিব অলপমান গাখীৰ খাবলৈ দি দিব কাৰণ এতিয়া আমি যদি ঘপকে ট্ৰাই কৰো তেহেতৰো কষ্ট হ'ব সেইকাৰণে আমি প্ৰসেসটো লাহে লাহে কৰিম আৰু তেনেকৈ আপুনি 2 এদিন কৰিব বিচাৰিলে পানী খাবলৈ দিব যদি দেখে যে পানীয়ে তেতি মান্তি হোৱা নাই গাখীৰ লাগে তেতিয়াহে গাখীৰ দিব কিন্তু 2 দিন বা 3 দিনহে দিব তাৰ পিছতটো যদি বিচাৰে হেতু টাইমত কিন্তু কানিলেও আপোনালোকে গাখীৰ নিদিব অলপমান তেনেকৈ ফুসলাবলৈ চেষ্টা কৰিব আপোনালোকে উঠি পাই অকনমান ঘুৰা পকা কৰিব ৰুমটোতে কুচত লৈ বা যেনেকৈ আপোনালোকে নৰমালি হোৱাই বেবি তেনেকৈ খোৱাবলৈ চেষ্টা কৰিব শুই যাব তেনেকৈ 2-3 দিন কৰাৰ পিছত দেখিব অটোমেটিকলি তেহেতি ৰাতি গাখীৰ নিবিচৰা হৈ পৰিব আৰু ঘৰত যদি ককা আইতাক আছে তেনেহলে হেতু সময়ত তেওঁলোকৰ কথা নুশুনিব তেওঁলোকৰ বেয়া লাগিলে অলপ গাখীৰ দি দিয়া বুলি ক'ব পাৰে কিন্তু আপুনি মন ডাঠ কৰি ৰাখিব আৰু হেতু সময়ত নিদিব লৰা ছোৱালী কানিলে সবৰে বেয়া লাগে কিন্তু কিছুমান ক্ষেত্ৰত আমাৰ মনটো ডাঠ কৰিবলগীয়া হয় আৰু এটা প্ৰশ্ন হ'ব পাৰে গৰু গাখীৰ খাব জানো না খাবও পাৰে যদি আমি গৰু গাখীৰ বুলি কওঁ তাতো এটা ট্ৰিক্স আছে আপুনি ক'ব এই আসোৱা মই গাখীৰ বা যোনটো শব্দ আপোনালোকে ব্যৱহাৰ কৰে হেতু ক'ব মই দু বুলি কৈছিলো সেই কাৰণে তেতিয়াও দু বুলিয়ে কৈ খুৱাইছিলো সো ক'ব এই আসোৱা মই দু আনিছো তোমাৰ খাবলৈ দিগদাৰ হয় কাৰণে মই ইয়াত ভৰাই দিছো এতিয়া খাইছোৱা তেনেকৈ কৈ খুৱাবলৈ চেষ্টা কৰিব আৰু আশা কৰিছো যোন 2-3টা টিপস বা কথা কলো হেগিটাৰ পৰা আপোনালোকৰ লাভ হ'ব বুলি আৰু বেবিক অতি সহজতে গাখীৰ এৰুৱাব পাৰিব বুলি ভিডিওটো যদি ভাল পালে কমেন্ট বক্সত কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ ফৰ ওয়াচিং